আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ধাবা ষ্টাইল পালক পনীৰ বা পালেং পনীৰৰ সুস্বাদু ব্যঞ্জনৰ ৰেচিপি। এই ব্যঞ্জনবিধ আপোনালোকে ঘৰতে বনাই একদম ধাবাৰ দৰে সোৱাদ ল'ব পাৰিব আৰু একদম কম মছলাতে ব্যৱহাৰ কৰি বনাইছোঁ। গতিকে এই ৰেচিপিটো আহকচোন চাওঁ। প্ৰথমতে মই এটা বাচনত পানীখিনি উতলাই ল'লোঁ আৰু সেই উতলা পানীখিনিত মই পালেং পাতখিনি দি দিছোঁ, ধুই লোৱা পালেং পাত, আৰু খুব বেছি 1 মিনিটৰ বাবেহে মই অলপ সিজাই ল'ম যাতে কেঁচা ভাৱটো নাথাকে। আৰু এতিয়া পালেং পাতখিনি ইলুটি কৰি দিছোঁ। তাতে অকণমান চেনি দি দিছোঁ যাতে সেউজীয়া ৰংটো অটুট থাকে। বেছিকৈ সিজালে তাৰ সেউজীয়া ৰংটো নোহোৱা হ'ব, সেয়েহে বেছি সিজাব নালাগে। আৰু আন এটা বাচনত মই অলপ ঠাণ্ডা পানী লৈ লৈছোঁ আৰু এই পালেং পাতখিনি 1-2 মিনিটৰ পাছতে চিধা গৰম পানীৰ পৰাই মই ঠাণ্ডা পানীত দি দিছোঁ যাতে সেউজীয়া ৰংটো থাকি যায়। আৰু এতিয়া পালেং পাতখিনি পানীৰ পৰা উঠাই মই এটা মিক্সিৰ জাৰত ভৰাই দিছোঁ পেষ্ট বনাবৰ বাবে। এয়া আৰু এখন প্লেটত মই লৈছোঁ আদা এটুকুৰ সৰুকৈ টুকুৰা কৰি লৈছোঁ, এটা ডাঙৰ সাইজৰ পিঁয়াজ টুকুৰাকৈ কাটি লৈছোঁ, এটা বিলাহী আৰু 4টা কাজু আৰু কেইফুটামান নহৰু। এখন ফ্ৰাই পেনত মই অকণমান ৰিফাইন তেল দিছোঁ আৰু তাতে কাটি লোৱা পিঁয়াজ কেইডোখৰ দি দিছোঁ। পিঁয়াজ মই ডাঙৰকৈ কাটি দিছোঁ আৰু অকণমান হাই ফ্লেমতে এনেদৰে লৰাই দিছোঁ। যিসকলে জলকীয়া খায় তেওঁলোকে কেঁচা জলকীয়া ইয়াত 2টামান দি ল'ব পাৰে, মই জলকীয়া ব্যৱহাৰ নকৰোঁ বাবে দিয়া নাই। এতিয়া তাতে মই আদা নহৰু কেইডোখৰো দি দিছোঁ, আকৌ পুনৰ এবাৰ লৰাই দিছোঁ। অকণমান কেঁচা ভাৱটো যোৱালৈকেহে মই সিজাই ল'ম। আৰু অকণমান তাতে নিমখ দিছোঁ যাতে পিছোতে সহজ হয়, কাৰণ মই এইখিনি পেষ্ট বনাই ল'ম। আৰু এতিয়া শেষত মই কাজু কেইটাও দি ল'লোঁ আৰু বিলাহী কেইডোখৰ দি দিছোঁ। বিলাহী কেইডোখৰ অকণমান কোমল হ'লে মই গেছ বন্ধ কৰি দিম। আৰু এয়া হৈ গৈছে, বিলাহী কোমল হৈ গৈছে ইতিমধ্যে। আৰু এইখিনি অলপ সময় ঠাণ্ডা হ'বলৈ দিম, ঠাণ্ডা হোৱাৰ পাছতে পেষ্ট কৰিম। এতিয়া সেই একেখন ফ্ৰাই পেনতে মই ধুই ল'লোঁ আৰু তাতে ৰিফাইন তেল প্ৰায় 1টামানৰ জোখৰ দি দিছোঁ আৰু গৰম হ'বলৈ দিছোঁ তেলখিনি। আৰু ইফালে মই মিক্সিৰ জাৰত পিঁয়াজ আৰু বিলাহী মিশ্ৰণখিনি দি পেষ্ট কৰি ল'লোঁ। এতিয়া মই এই গৰম তেলতে পনীৰ কেইডোখৰ অকণমান ফ্ৰাই কৰি ল'ম ৰঙচুৱাকৈ। আপোনালোকে যদি ইচ্ছা কৰে ফ্ৰাই নকৰাকৈও কেঁচাকৈ দিব পাৰে। যিহেতু মই কেন্দ্ৰৰ পনীৰ ব্যৱহাৰ কৰিছিলোঁ, সেয়া অলপ তেলত দিলে ফুটে বাবে মই ঢাকনখন দি ল'লোঁ। আৰু এয়া পনীৰ কেইডোখৰ ৰঙচুৱা হোৱাত কাঢ়ি থৈছোঁ আৰু বাকী কেইডোখৰ পনীৰো ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ। মই যিহেতু টেমা পনীৰ ব্যৱহাৰ কৰিছোঁ, সেয়া ফ্ৰাই কৰাৰ পিছতো কোমলেই হৈ থাকে, কিন্তু যদি আপোনালোকে হোটেলৰ পনীৰ ব্যৱহাৰ কৰে তেনেহ'লে ফ্ৰাই কৰাৰ পিছত অকণমান নিমখ পানীত তিয়াই থ'বচোন, তেতিয়া বহুত কোমল হৈ থাকে। মই সেই তেলতে জিৰা এচামুচ দি ল'লোঁ আৰু জিৰাখিনি ফুটাৰ পাছত হালধি অকণমান দি ল'লোঁ। আৰু এতিয়া মই যিখিনি পালেঙৰ পেষ্ট কৰিছিলোঁ সেইখিনি মই দি দিছোঁ। এতিয়া জুইৰ পৰিমাণটো মই কমাই লৈছোঁ আৰু মিক্সিৰ জাৰত অকণমান পানী দি পুনৰ দি দিছোঁ। দেখিছে কিমান ধুনীয়া পালেঙৰ পেষ্টটো সেউজীয়া হৈ আছে। আৰু 1 মিনিটৰ বাবে মই ঢাকন দি দিছোঁ। মাজে মাজে 1 মিনিটৰ মূৰে মই ঢাকন আঁতৰাই অলপ লৰাই আছোঁ আৰু খুব কম সময়তে হৈ যায় এই ব্যঞ্জনবিধ। আৰু মাজতে মই নিমখ অকণমান সোৱাদ অনুযায়ী দিলোঁ, সেয়া ভিডিঅ' কৰিবলৈ নহ'লে। আৰু শেষত মই দিছোঁ এয়া গৰম মছলা গুড়ি। মই একদমেই মছলা ব্যৱহাৰ কৰা নাই আৰু এনেদৰেই খাবলৈ সোৱাদ হয় আৰু একদম ধাবাৰ দৰে সোৱাদ পাব আপোনালোকে এই আঞ্জাখনত। আৰু শেষত মই দিছোঁ আধা চামুচতকৈ কম বাটাৰ অলপ, যিয়ে আৰু ৰেচিপিটো ৰিচ কৰিব আৰু খাবলৈ বেছি সোৱাদ হ'ব। আৰু অকণমান সময় পনীৰখিনি দিয়াৰ পিছত প্ৰায় আধা মিনিটমান ঢাকন দি সিজালোঁ আৰু এয়া মোৰ পালক পনীৰৰ সুন্দৰ ব্যঞ্জন ৰেডি হৈ গ'ল। আপোনালোকেও ঘৰতে ট্ৰাই কৰি কমেণ্ট কৰি জনাব কেনেকুৱা পালে। লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি থ'ব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।